ন বৰহিত মাছ পালানে নাই নাই কোৱা মনিবা এতিয়া আহিছে মাতা তুমি কলে কৈছিলানো অ দিয়া তেনহলে বৰহি বাধাকা এ ম ফুলছৈ মামিহতৰ ঘৰলে গৈছিলো বা ধান যাই বলে দিয়া হে আলহী কোলে আহিছা ও মাছ পালে মুকু দিবা দে এটা হবা দে মনিবা বা সেই মই এখন আনা ভালে হলো বুলিছে
ইমান খোপা মাছ লাগিলে কেনেকে ধুনীয়া জাকৈটোৰে এটা দুটাহে মাঠে মাছ উঠিলে তাৰপিছতে খালৈটো নধৰিলে এটাহে হৈ এখন আনিলে ভালেই হ'ল এতিয়া গোটেই খোপা ইয়াত উলিবা ফুলি চাবি এই এইবোৰ মাছে কিনো কবি তাই বিকিব পাৰিবি আৰু ভালকে এই তাৰপিছত বিকি পেলাই মাংস ভাত কিনি পেলাই খাব পাৰিবি এই বাইদেউ কিনো কথা কয় হাবা এইকেইটা মাছে কিমান দিনো যাব আমাৰ সেই নিধিহঁতো আমাৰ ঘৰতে নাচে জানো আৰু সিহঁতি হেনো আজি যা কাইলৈ যা এনেকৈ কৰিয়ে আছে এই সিহঁতক দুটামান দি পঠাব লাগিব আকৌ এইবোৰ বেচা বেছি কাৰোবাৰ নাই আপোনালৈ কেইটামান লৈ যাব এই আমি ঘৰত কেইটামান এনেকৈ ৰাখিম আৰু এতিয়া ওচৰতে শুকাই পেলাই তাত আকৌ খাই থাকিব লাগিব ইমানবোৰ চব্জি দাম হৈছে কেনেকৈনো চব্জি কিনি খাব মাছকে খাই থাকিব লাগিব আৰু বিজলী বা পাই একদম দাম দি চাব ভুলকা বাবা